পুনৰ ছত্তীশগড়ত নক্সাল বাদীৰা আৰক্ষীৰ সংঘৰ্ষৰ সূত্ৰপাত হৈছে আৰু আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সাল বাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনা আৰু ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে চলাইছিল অভিযান আৰু অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ নক্সালবাদী। প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুই নক্সালবাদী আৰু পূৰ্বে অঞ্চলটোত নক্সালবাদী আক্ৰমণ কৰিছিল ডি আৰ জিৰ বাহনত। পুনৰবাৰ জনাইছো, পুনৰ ছত্তীশগড়ত নক্সালবাদীৰ আৰক্ষীৰ সংঘৰ্ষ, আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সালবাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনাটো সংঘটিত হয় আৰু ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে অভিযান চলাইছিল, অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ নক্সালবাদী আৰু প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুটাকৈ নক্সালবাদী। পুনৰবাৰ জনাইছো, ছত্তীশগড়ৰ নক্সালবাদীৰে আৰক্ষীৰ সংঘৰ্ষ, আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সালবাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনা। আমি পুনৰবাৰ জনাই দিছোঁ যে ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে অভিযান চলাইছিল গোপন সূত্ৰৰ ভিত্তিত আৰু অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ কৰে নক্সালবাদীয়ে। প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুটাকৈ নক্সালবাদী। পুনৰ ছত্তীশগড়ত নক্সালবাদীৰে আৰক্ষীৰ সংঘৰ্ষৰ সূত্ৰপাত হৈছে আৰু আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সালবাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনা আৰু ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে চলাইছিল অভিযান আৰু অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ নক্সালবাদী। প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুই নক্সালবাদী আৰু পূৰ্বে অঞ্চলটোত নক্সালবাদী আক্ৰমণ কৰিছিল ডি আৰ জিৰ বাহনত। পুনৰবাৰ জনাইছো, পুনৰ ছত্তীশগড়ত নক্সালবাদীৰ আৰক্ষীৰ সংঘৰ্ষ, আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সালবাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনাটো সংঘটিত হয় আৰু ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে অভিযান চলাইছিল, অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ নক্সালবাদী আৰু প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুটাকৈ নক্সালবাদী। পুনৰবাৰ জনাইছো, ছত্তীশগড়ৰ নক্সালবাদীৰে আৰক্ষীৰ সংঘৰ্ষ, আৰক্ষীৰ গুলীত এগৰাকী মহিলাসহ দুই নক্সালবাদী নিহত হৈছে। দান্তিশপুৰম অঞ্চলৰ এখন বনাঞ্চলত এই ঘটনা। আমি পুনৰবাৰ জনাই দিছোঁ যে ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক সামগ্ৰীসহ মাৰণাস্ত্ৰ। নক্সালবাদীৰ উমান পাই চুকমাত আৰক্ষীয়ে অভিযান চলাইছিল গোপন সূত্ৰৰ ভিত্তিত আৰু অভিযানৰ মাজতে আৰক্ষীলৈ লক্ষ্য কৰি গুলীবৰ্ষণ কৰে নক্সালবাদীয়ে। প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত নিহত হৈছে দুটাকৈ নক্সালবাদী।